নমস্কার, সুপ্রভাত। রাশিফল এস্ট্রো বাস্তুর এই বিশেষ অনুষ্ঠানলৈ মই কৰবী বেজবৰুৱাই আপোনালোকক সুস্বাগতম জনাইছো। আজি মোৰ লগত আছে বিশিষ্ট জ্যোতিষী, সকলোৰে পৰিচিত খৰ্গেশ্বৰ গোস্বামী ডাঙৰীয়া। হয়, আজি আমি এটা বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিব ওলাইছোঁ, জ্যোতিষ ৰোগ আৰু ইয়াত ছায়েন্স আৰু কেনেকৈ বা বৈজ্ঞানিক তত্ত্বভাৱে কেনেকৈ ইয়াক জড়িত কৰিব পাৰি আৰু কেনেকৈ কিছুমান গ্ৰহ আৰু গ্ৰহ ৰত্নৰ দ্বাৰা জ্যোতিষ মানে আমাৰ দেহত সৃষ্টি হোৱা বেমাৰ আজাৰ কেনেকৈ আমি নিৰাময় কৰিব পাৰোঁ তাৰ বিষয়ে আলোচনা কৰিম। কিন্তু তাৰ সৰ্বোপৰি তাৰ প্ৰথমতে আমি আজি দিনটোৰ ৰাশিফল বিষয়ে কৈ দিব বিচাৰিছোঁ। প্ৰথমতে মেঘ ৰাশিৰ আৰম্ভ কৰিছোঁ। মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজিৰ দিনটোত কৰ্মব্যস্ততা বৃদ্ধি পোৱা যোগ আছে, ব্যৱসায়ৰ নতুন পথ ওলাব, পুৰণি কোনো বন্ধুৰ সৈতে পুনৰ মিলন ঘটিব পাৰে, তেখেতসকলৰ সন্মান প্ৰাপ্তিৰ যোগ আছে। ইয়াৰ পিছত আহিছে বৃষ ৰাশি। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত অৰ্থব্যয় হ'ব, ঘৰলৈ আলহীৰ আগমন ঘটিব পাৰে, বিবাহৰ যোগাযোগ চলিব, পাৰিবাৰিক দিশত আজিৰ দিনটো যথেষ্ট শুভ। মিথুন ৰাশি। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত মানসিক শান্তি লাভ কৰাৰ যোগ আছে, সামাজিক দায়িত্ব বৃদ্ধি পাব, কৰ্মক্ষেত্ৰত সুনাম লাভ কৰিব আৰু বিদ্যাৰ্থীৰ বাবে আজিৰ দিনটো যথেষ্ট শুভ। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত অযথা খং তথা অভিমান বৃদ্ধি পাব পাৰে, মনৰ আশা পূৰণ হ'ব, খৰচ বৃদ্ধিৰ যোগ দেখা যায়, পেটৰ কোনো ৰোগত ভুগিব পাৰে দিনটোৰ মাজভাগলৈ। সিংহ ৰাশি। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত পুৰণি কোনো ৰোগৰ পৰা মুক্তি লাভ কৰাৰ যোগ আছে, কিন্তু বাহুত আঘাত পোৱাৰ যোগ্যতা আছে, ব্যৱসায়ত শুভ দেখা যায়, কৰ্মক্ষেত্ৰত সন্মান বৃদ্ধি, লগতে পিতৃৰ সৈতে কিছু ক্ষেত্ৰত মতানৈক্য বৃদ্ধি হ'ব পাৰে। এবাৰ আহিছোঁ কন্যা ৰাশি। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত প্ৰেমত শুভ দেখা যায়, বিবাহৰ যোগাযোগ চলিব পাৰে, কৰ্মত কৃতকাৰ্যতা লাভ কৰিব, দাম্পত্যত আজিৰ দিনটো শুভ বুলি ক'ব পাৰি, শিক্ষাৰ্থীৰ বাবে আজিৰ দিনটো যথেষ্ট শুভ। ইয়াৰ পিছত তুলা ৰাশি। তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত সম্পদ বৃদ্ধি হোৱাৰ যোগ আছে, মনৰ পৰা কোনো ভয় বা শংকা আঁতৰিব, কিন্তু পূৰ্বতে কৰা কোনো ভুলৰ বাবে আপোনাৰ আজিৰ দিনটোত অনুশোচনা হ'ব পাৰে, ঘৰলৈ আত্মীয়ৰ আগমন ঘটিব যিয়ে আপোনাক আনন্দিত কৰি তুলিব। বৃশ্চিক ৰাশি। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত সামাজিক প্ৰতিপত্তি আৰু মান সন্মানৰ বৃদ্ধিৰ যোগ আছে, ধন লাভৰ যোগ আছে, শত্ৰু বৃদ্ধি পাব পাৰে, আনৰ সমালোচনাত আপুনি ভুল নাযাব, পাৰিবাৰিক দিশত আজিৰ দিনটো শুভ বুলি ক'ব পাৰি। ধনুৰাশি। ধনুৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত স্থান পৰিৱৰ্তনৰ যোগ আছে, বিশেষকৈ কৰ্মস্থান পৰিৱৰ্তনৰ যোগ আছে, ভ্ৰমণত আজিৰ দিনটোত লাভ হোৱাৰ যোগ আছে, আনৰ পৰা সহায় লাভ কৰিব, আজিৰ দিনটোত গুৰুস্থানীয় ব্যক্তিক সন্মান আৰু সহায় কৰাটো আপোনাৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ। মকৰ ৰাশি। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত কিছু গৃহ অশান্তি থাকিব, ব্যৱসায়ত শুভ, আপোনজনৰ লগত ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে, কৰ্মত জটিলতা আহিব পাৰে। ইয়াৰ পিছত কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত দেহত বিষজনিত পীড়া থাকিব পাৰে, অৰ্থাগম হ'ব, অৰ্থাৎ আপোনাৰ জীৱনত আজি ক'ৰবাৰ পৰা হ'লেও টকাৰ আপোনাৰ আগমন ঘটিব, কাৰ্যদক্ষতা বৃদ্ধি পাব, পুৰণি কোনো সমস্যাৰ সমাধান পাব আজিৰ দিনটোত। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ অন্তিম ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত শুভ সংবাদ লাভ কৰাৰ যোগ আছে, সঞ্চিত ধন খৰচ হ'ব পাৰে, পদমৰ্যাদা লাভ কৰিব, শত্ৰুৰ পৰা ভয় দেখা যায় কিছু ক্ষেত্ৰত, গতিকে আজিৰ দিনটোত শত্ৰুৰ পৰা কিছু আপুনি সাৱধানে চলিব। এয়া আছিল আজিৰ দিনটো বাৰ ৰাশিৰ ফলাফল। আপোনাৰ দিনটো শুভ হোৱাৰ কামনাৰে আজি আমাৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ। গোস্বামী ছাৰ, আজি আমি যিহেতু মেডিকেল এষ্ট্ৰলজি বা মেডিকেল এষ্ট্ৰলজি কেনেকৈ আমাৰ জীৱনত আমি মানে তাক ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বিষয়ে জানিব বিচাৰিছোঁ। তো আমি কোৱা হয় যে আমাৰ কালপুৰুষ চক্ৰ বুলি কোৱা হয় এষ্ট্ৰলজিৰ মতে, আপুনি কেনেকৈ ভাগ কৰিব যে আমাৰ দেহৰ কোনটো অংশত কোনটো ৰোগ হয়? মানে কি হয়, জ্যোতিষৰ প্ৰধান যিটো আমি মেইনলি যিবিলাক মানুহে প্ৰব্লেম হ'লে, ধৰক আজি কিবা এটা প্ৰব্লেমত পৰিছে, পুলিচৰ জামেলা বা ডাঙৰ বেমাৰ হৈছে বা ঘৰুৱা সমস্যা হৈছে, এষ্ট্ৰলজাৰ তাত যায়। একচুৱেলি জ্যোতিষৰ কেলকুলেশ্যনটো দুই ধৰণে যায়। যেতিয়া এজন মানুহে আপোনাৰ ধৰক কিবা এটা বেমাৰত ভুগিছে, তো বেমাৰৰো এটা কেলকুলেশ্যন আছে। যেনেকৈ ধৰক আমাৰ জ্যোতিষ শাস্ত্ৰ মতে আমাৰ নাভিৰ তলৰ পাৰ্টটোৰ কেলকুলেশ্যনটো কেতুৰ পৰা হয়, পেটটো হয় ৰাহুৰ পৰা, বুকুখন হয় হাৰ্ট, এইখিনি হাৰ্ট লাঞ্চখিনি হয় বৃহস্পতি, তেজৰ কণ্ট্ৰলিং মংগল গ্ৰহ, ব্ৰেইনৰ কণ্ট্ৰলিং বুধ,
নার্ভৰ কন্ট্ৰলিং বুধ, মনৰ কন্ট্ৰলটো চন্দ্ৰ, ঠিক তেনেকে মানে আমাৰ জ্যোতিষ শাস্ত্ৰত গোটেই বডিটো ভগোৱা আছে যে কোনটো গ্ৰহই বডিৰ দেহাৰ কোনটো অংশ কন্ট্ৰল কৰিব, কন্ট্ৰল কৰিব। জ্যোতিষ শাস্ত্ৰত যেতিয়া বেয়া দিন পৰে তে পূজা পাঠ কৰি মানুহে হয়তো ক'ৰবাত 5% ৰিলিফ পাব পাৰে, কিন্তু সেই দশাৰ অন্তৰ্দশাটো শেষ নোহোৱালৈকে প্লাছ শুভ গ্ৰহৰ দৃষ্টি নপৰালৈকে সেই মানুহজনে সেইখিনি সময় ভোগ কৰিবই। জ্যোতিষে কোন তিনিটা দিশ চায়, যে যাত্ৰা চায়, যে আমি মানে এটা কামত যাব লৈছো কোনদিনাখন গ'লে ভাল হ'ব, বিয়া কোনদিনা পাতিম, কিছুমান মানুহে কয় যে মই মাটি কিনিম। এতিয়া আমি চাই পেলাই ক'লো যে এখেতৰ এতিয়া গ্ৰহ স্থিতিটো ভাল নহয়, আপুনি 17 মাৰ্চ পৰ্যন্ত মাটি বাৰী এইবিলাকত কিনিব গ'লে দালাল চালাল চক্কৰ পৰিব, বেয়া মাটি কিনা যাব, পিছত অশান্তি হ'ব, এই টাইমটো যাব দিয়ক, সেইবিলাক দিশ চায়। এতিয়া জ্যোতিষত আপোনাৰ মেডিচিনেলটো কেনেকুৱা, ইয়াতে মেডিচিনেল এষ্ট্ৰলজি বস্তুটোত আপোনাৰ জন্মৰ সময়টোৰ ওপৰত বেছ কৰি, ধৰক কোনদিনাখন কোনখিনি সময়ত কোন ঠাইত জন্মিছে, এই তিনিটাৰ ওপৰত তেওঁৰ ৰাশি চক্ৰখন হ'ল, সেইখনৰ ওপৰত কোনটো গ্ৰহ দুৰ্বল, অৰ্থাৎ সূৰ্যৰ পৰা 7টা ৰশ্মি আহে, এই 7টা ৰশ্মিৰ কোনটো ৰে তেওঁৰ স্কিনে কমকে একচেপ্ট কৰিব পাৰে। এই এখন বিয়া খোৱাৰ নিচিনা, আমি এখন বিয়া খালো, এই বিয়াখনত আপোনাৰ ধৰক চবেই একে খালো, আপোনাৰ পেটৰকো হোৱা নাই, তেওঁৰো হোৱা নাই, কিন্তু তেখেতৰ হ'ল, তাৰমানে তেওঁৰ ষ্টমাকে সেই বস্তুখিনি হজম কৰিব পাৰে নাই। সূৰ্যৰ 7টা ৰশ্মি আহে, সেই 7টা ৰশ্মিৰে মানুহৰ জীৱনৰ জীৱন যাত্ৰাটো পৰিচালিত হয়। ধৰক এতিয়া সূৰ্যৰ পৰা এজন মানুহৰ ৰঙা ৰংটো স্কিনে ধৰি ৰাখিব নোৱাৰে, তেওঁৰ এনিমিয়া টেণ্ডেঞ্চি থাকিব, ঠিক তেনেকে কিছুমান মানুহৰ হালধীয়া ৰংটো ধৰি ৰাখিব নোৱাৰে, তেওঁৰ হাৰ্টৰ অসুখ হ'ব পাৰে, হা, তো গতিকে ঠিক এনেকুৱা ধৰণৰ হয়। ডাঙৰীয়া এটা ফোন কল আহিছে, লৈ লৈছো আমি। হেল্ল' হেল্ল' হয়, ফোনটো সংযোগ বিচ্ছিন্ন হৈ গৈছে। গতিকে এতিয়া জ্যোতিষ শাস্ত্ৰটোত মেইনলি যিটো মানে মোৰ অভিজ্ঞতাৰ ওপৰত কৈছোঁ মই, মেইনলি মানে মেডিচিনেল এষ্ট্ৰলজিটো এইকাৰণে কৰিব লাগে, ধৰক বাচ্চা এটা জন্মিল, দেখিলোঁ যে তাৰ মংগল গ্ৰহটো দুৰ্বল, তো মংগল গ্ৰহটো দুৰ্বল কাৰণে কি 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 তাৰ লাইফত ক্ৰিয়া প্ৰক্ৰিয়া হ'ব, ৰিয়েকশ্যন হ'ব, যে ল'ৰাটোৰ গভীৰ দূৰলৈকে ভাবিব পৰা ক্ষমতা নাথাকিব, নেৰা নেপেৰাকৈ লাগি থকা ক্ষমতাটো নাথাকিব, বা হাৰ্টৰ প্ৰব্লেম হ'লে উশাহত প্ৰব্লেম হ'ব পাৰে, ছাডেনলি ভয় খাব পাৰে, বুধ দুৰ্বল হ'লে পঢ়ে কিন্তু পাহৰি যায়, চন্দ্ৰ দুৰ্বল হ'লে অস্থিৰ চঞ্চল, ঠিক তেনেকে কেতুৰ প্ৰব্লেম যদি দাদক অষ্টমস্থ হয় তেন নাভিৰ তলত অপাৰেচন, ভৰিত দুখ পোৱা, এনেকুৱা হয়। ফোন লৈ লৈছো, হেল্ল' হেল্ল' কওকচোন। নমস্কাৰ, কোন ঠাইত জন্মিছে? হা, বুধবাৰে জন্মিছে, কোন ঠাইত? প্লেচৰ পৰাটো কওক, ডিব্ৰুগড়। আপুনি আপোনাৰ কি জানিব বিচাৰিছিলে? আপুনি আপোনাৰ বিবাহিত জীৱন লগতে আপোনাৰ চাকৰিৰ বিষয়ে জানিব বিচাৰিছে। হয়, বিবাহিত জীৱন, বৰ্তমান আপোনাৰ মহাদশা চলি আছে, বুধৰ মহাদশা এটা চলি আছে, গতিকে আৰু বুধৰে আপোনাৰ সপ্তম হাউচত বুধ আছে, গতিকে চাকৰিৰ ক্ষেত্ৰত আপুনি চেষ্টা কৰিব পাৰে, চৰকাৰী চাকৰিৰ ক্ষেত্ৰত আপোনাৰ যোগ সৃষ্টি এটা হৈছে, আৰু বিবাহৰ ক্ষেত্ৰত আপোনাৰ হাজবেণ্ড কেনেকুৱা দিশত হ'ব বুলি আপুনি প্ৰশ্ন কৰিছে, গতিকে তেখেতৰ ক্ষেত্ৰত আপুনি চাকৰি আৰু ব্যৱসায় দুয়োটা থকাৰ এটা যোগ ক্ৰিয়েট হৈছে, গতিকে আপুনি বিবাহৰ ক্ষেত্ৰত অহা দুবছৰৰ পিছতহে আপোনাৰ বিবাহৰ এটা সুন্দৰ যোগাযোগ আহিছে, তাৰপিছত আপুনি চেষ্টা কৰিব পাৰে। ডাঙৰী, আপুনি কি ক'ব? প্ৰথম কথা হৈছে কি, আপোনাৰ যোৱা 8 নৱেম্বৰৰ পৰা বিবাহ সঞ্চাৰ হৈছে, এই বিবাহৰ প্ৰথম লিংকটো 17 মাৰ্চৰ ভিতৰত হ'ব লাগে, মানে 8 নৱেম্বৰ 2019ৰ পৰা 17 মাৰ্চ 2020ৰ ভিতৰত প্ৰথম এটা প্ৰপ'জাল আহিব পাৰে, বা এইখিনি সময়ত আপোনাৰ জীৱনত এটা ল'ৰা আহিব পাৰে, আপোনাৰ আগতেও এই চন্দ্ৰ শনিযুক্ত হোৱাৰ কাৰণে হয়তো জীৱনৰ ফাৰ্ষ্ট ভালপোৱা এটা কেঞ্চেলো হৈছে, কিন্তু তথাপিও এতিয়া আপোনাৰ এটা মই লাভ মেৰেজৰ ট্ৰেকহে দেখিছোঁ, আপোনাৰ জীৱনত এতিয়া কোনোবা এটা মানুহ আহিব, সময়টো লিখি লওক, 8 নৱেম্বৰ 2019ৰ পৰা 30 নৱেম্বৰ 2020ৰ ভিতৰত, মই মোটামুটি এবছৰ টাইম দিছোঁ, এইখিনিৰ ভিতৰত
ইয়াতো আপোনাৰ বিবাহ হ'ব লাগে, নহ'লে আপোনাৰ জীৱনত বেংকত চাকৰিয়াল বা শিক্ষক লাইনৰ বা কোম্পানী এক্সিকিউটিভ লাইনৰ ল'ৰাৰ লগত প্ৰেম হোৱাৰ যোগ আছে। হা, মই একদম স্পেচিফিক কৈছোঁ, এনেকুৱা এটা ল'ৰাৰ লগত বিয়া হ'ব যিটো ল'ৰা ঘৰৰ পৰা পূব উত্তৰ দিশৰ হ'ব, যাৰ ফেমিলি মেম্বাৰ পাঁচজন হ'ব, আৰু যিটো ল'ৰা অলপ বুধিয়ক আৰু দেখিব ধুনীয়া আৰু মিঠা ৰঙৰ হ'ব, যাৰ নামৰ তাৰ নামটোৰ আদি আখৰ ক বা দ্বিতীয় চ হ'ব পাৰে, কে এছ এনেকুৱা বা মত, এই চাৰিটা নামৰ ভিতৰত থাকিব। কিন্তু এইখন সোঁৱৰণিত আপোনাৰ যিটো মই গ্ৰহৰ কেলকুলেশ্যন মই দেখি আছোঁ, এই ভালপোৱা চালপোৱা ব্ৰেক হোৱাৰ প্ৰথম কথাটো হ'লগৈ মংগল গ্ৰহটো যথেষ্ট দুৰ্বল। মংগল গ্ৰহটোৱে মানুহৰ ফেমিলি লাইফ, ইম'চন, ভালপোৱা, মৰম, আৱেগ, অনুভূতি, ছেক্স, এই পাঁচটা বস্তু ধৰি ৰাখে। গতিকে মংগলটো জ্বলিছে, মংগল জ্বলিলে শ্বৰ্ট টেম্পাৰ থাকিব, আপোনাৰ পটকে খং উঠে আৰু সদায় মানসিক অশান্তিত থাকে, আপুনি কিবা কিবি চিন্তা থাকে। গতিকে আপুনি বাওঁহাতত ৰূপেৰে এটা ৰক্তপ্ৰবাল 15 কেৰেট পিন্ধিব, ৰক্তপ্ৰবাল ৰূপেৰে পিন্ধিব, তামত নহয়, আৰু বিয়াৰ পিছত ছয়পাত 12 পাত ৰঙা খাৰু পিন্ধিব, আৰু ৰবিবাৰ মঙলবাৰ সদায় আপুনি ৰঙা ড্ৰেছ পিন্ধিব, ৰঙা ৰঙা পিন্ধিব, আৰু গোটেই জীৱন জাৰ্ণিটোত শনিবাৰে সদায় বগা ড্ৰেছ পিন্ধিব, আৰু যিমান পাৰে আপুনি দক্ষিণত মূৰ কৰি হ'ব। আপোনাৰ বিয়াৰ ট্ৰেক বা প্ৰেম ভালপোৱাৰ ট্ৰেক লাগিছে, গতিকে আপুনি ইমিডিয়েট আজিৰ পৰাই দক্ষিণ দিশত মূৰ কৰি হ'ব। এইখিনি কৰিলে মোটামুটি আপোনাৰ জীৱন নামিব লাগে। আৰু বৃহস্পতিবাৰটো হয়, আৰু এটা ফোন কল আছে, লৈ লৈছো। হেল্ল' হয়, আপোনাক ডাঙৰীয়া ধুনীয়াকৈ বুজাই দিব, ফোন কৰাৰ বাবে যথেষ্ট ধন্যবাদ। আপোনাৰ সন্তানৰ ক্ষেত্ৰত কৈছোঁ, লগ্ন বৃষ লগ্ন পৰিছে আৰু তেখেতৰ আপুনি কোনটো দিশত জানিব বিচাৰিছিলে আপুনি নজনালে। হেল্ল' হয়, আপোনাৰ সন্তানৰ ক্ষেত্ৰত মই বিশেষকৈ পঢ়া শুনাৰ ক্ষেত্ৰতে চাই দিব বিচাৰিছোঁ। পঢ়া শুনাৰ চাইড যিটো তেওঁৰ স্থান, সেই স্থানটো যথেষ্টখিনি শুভ দেখা যায়। পঢ়া শুনাত পাৰিব, মেমৰিও ভাল থাকিব, স্মৃতিশক্তিও ভাল থাকিব, কিন্তু পঢ়া শুনাত কিছু অস্থিৰতা দেখা যায়, যিহেতু চন্দ্ৰ আৰু কেতুৰ অৱস্থান আছে, গতিকে অস্থিৰতা দেখা যায়। পঢ়িব বহি খুব বেছি চঞ্চল হৈ থকা, এক জেগাত বেছি দেৰি বহি নথকা, তেনেকুৱা ধৰণৰ এটা তেওঁৰ চিম্বল দেখা যায়। গতিকে পঢ়া শুনাৰ কালচোৱাত তেখেতক কিছু গুৰুত্ব দিব, চন্দ্ৰৰ প্ৰতিকাৰ কিছু কৰিব, যেনেকৈ আপুনি প্ৰত্যেক শাওণ মাহত সোমবাৰে মহাদেৱৰ মন্দিৰত মৌ চাউল, অক্ষত চাউল হ'ব লাগিব, যিটো নভঙা চাউল, মৌ চাউল, ঘি, দৈ, মৌ, এনেকৈ আপুনি এটা মহাদেৱৰ পূজা দিব, প্ৰত্যেক বছৰে দিব তেওঁৰ নামত। আৰু এইটো কৰিলে তেওঁৰ জীৱনত যিটো স্থিৰতা আছে, লাহে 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 লাহে, একেদিনে নহয়, লাহে লাহে আপোনাৰ তেওঁৰ স্থিৰতাটো বৃদ্ধি পাব আৰু পঢ়া শুনাটো ভাল হ'ব। ডাঙৰীয়া, আমি কথা পাতি আছিলোঁ, এইখন সোঁৱৰণি আপোনাৰ মেডিচিনেল এষ্ট্ৰলজি মতে আপোনাৰ ল'ৰাটোৰ তেজটো দূষিত হৈছে, অৰ্থাৎ ল'ৰাটোৰ স্কিনৰ বেমাৰ থাকিব বা তেজৰ লগত জড়িত মানে পিছৰ ফালে ইউৰিক এচিড বা এনেকুৱা ধৰণৰ প্ৰব্লেম দেখা যায়। মানুহৰ জীৱনত কিছুমান যোগ থাকে, কৌৰপতি যোগ, MLA MP যোগ, ঠিক তেনেকৈ নেশ্যনেল এৱাৰ্ড পোৱা যোগ, জেল যোগ, মদাহী যোগ, ছুইচাইড যোগ, পাগল হোৱা যোগ, তো এইখন সোঁৱৰণিত পুলিচৰ লগত জামেলা থকাৰ যোগ আছে আৰু স্কিন বা তেজৰ লগত জড়িত জামেলাৰ যোগ আছে। ল'ৰাটো অলপমান অস্থিৰ হ'ব, সেইকাৰণে ল'ৰাটো সদায় দক্ষিণত মূৰ কৰি শুৱাব দিব, আৰু অৰিজিন চন্দন গুৱাহাটীত বা অসমত নাপায়, অৰিজিন চন্দনটো আপোনাৰ চেন্নাইৰ পৰা আনিব, Amazon.in পৰা আনিব। বগা চন্দনৰ টুকুৰা এটা গলত সদায় তাক পিন্ধাই ৰাখিব আৰু গোন্ধটো কমিলে ৰুকি ৰুকি দিব। বগা চন্দনৰ টুকুৰা এটা, ইমানমান 1.5 ইঞ্চিমানৰ টুকুৰা এটা সদায় গলত পিন্ধাব, আৰু ল'ৰাটোক যদি আপোনালোকে পাৰে, এনেই ল'ৰাটোৰ বাকী প্ৰব্লেম নাই, সি খুব বুধিয়ক আৰু সংগীত জগতত তেওঁ ইতিহাস ৰচনা কৰিব পাৰিব পিছলৈ, তেওঁ সংগীত লাইনত খুব ভাল হেৰি আছে। কিন্তু মানে নিগেটিভ যোগ এইটোৱে যে স্কিনৰ বেমাৰ বা তেজৰ লগত জড়িত বেমাৰ আৰু পুলিচৰ জামেলা আছে ভৱিষ্যতে, তো সেইটো কাৰণেই ল'ৰাটোক আপোনালোকে বগা চন্দন সদায় পিন্ধাব, আৰু যদি পাৰে সি বুলি এটা পয়জন আছে, ইংৰাজীত লিড বুলি কয়, লেড বুলি কয়, সি চিচা চিচা, এই আমাৰ মাছ মৰা জালক বুলি থাকে, সেইটো কলা সূতাৰে কঁকালত সদায় পিন্ধিব, কাৰণ নাভিৰ তলত 3টা অপাৰেশ্যন, ভৰিত দুখ পোৱা আৰু কুকুৰে কামোৰাৰ যোগ আছে, আৰু জীৱন জাৰ্ণিত কেতিয়াবা মূৰত দুখ পাব পাৰে। গতিকে তেওঁৰ এই তেজ আৰু মূৰ, এই দুটা তেওঁৰ ট্ৰেক লাগিছে নিগেটিভ, সেইটো কাৰণে এটা সিহঁৰ 100 টকা দামৰ, বেছি দামৰ বস্তু নহয়, কলা সূতাৰে কঁকালত সদায় পিন্ধাব।
এটো করিলে আপনার লড়াটো হয় আপনি খুব ধুনিয়াকে সুন্দরভাবে বুঝালেন কমার্স ব্যাকগ্রাউন্ড পড়াবতে বিদ্যালয় কমার্স আছে কমার্স পড়াবো হয় এখিনতে আমি দর্শককল এটা বিরতি লৈ লৈছো সকল বিৰতিৰ পিছত পুনৰ উভতি আহিছো আমাৰ এষ্ট্ৰোবাষ্টৰ বিশেষ অনুষ্ঠানলৈ মোৰ লগত আছে আজি বিশিষ্ট জ্যোতিষী খৰ্গেশ্বৰ গোস্বামী ডাঙৰীয়া আমি কথা পাতি আছিলোঁ দেহত আৰু গ্ৰহৰ বিভিন্ন স্থান আৰু তাৰ বেমাৰৰ বিষয়ে এতিয়া এইটো মানে এইটো লাইনতে মই কৈ আছো যে বাচ্চাবিলাক যেতিয়া জন্মে তো জন্মাৰ পিছত যোনটো ট্ৰেকত তাৰ প্ৰব্লেম আছে ধৰক বুধৰ পাছ এইটো পাৱাৰটো যথেষ্ট কম আমি সবেই মেট্ৰিক পাছ কিছুমানে 30% লৈ পাছ কিছুমানে 60% লৈ পাছ কিছুমানে 90% লৈ পাছ তো পাৱাৰটোৱেইটো কথা আমাৰো শুৱনিত নটা গ্ৰহ হিমন্ত বিশ্ব ডাঙৰীয়াহঁতৰো নটা গ্ৰহ কিন্তু পাৱাৰটোৰ ডিফাৰেঞ্চ আছে আৰু গ্ৰহৰ লোকেশ্যন আৰু মহাদশাৰ ওপৰতে গোটেই বিষয় তো এতিয়া কথাটো হ'লগে আমি ভাগ্যটো পৰিৱৰ্তনটো জ্যোতিষ শাস্ত্ৰটো এনেকুৱা বস্তু যে বৰষুণ যাক আহিব গৈছে বৰষুণ আহিবই বিধি বিধান পূৰ্ব নিশ্চিত আমি বৰষুণ দিব নোৱাৰোঁ এই ছাতিটো দিব পাৰি মানে 70% প্ৰটেকশ্যন পাব কিন্তু 30% আপোনাৰ ফেচ কৰিবই লাগিব সেইকাৰণে আমি ভাবোঁ যে যিবিলাক ল'ৰা ফিজিকেলি উইক বা যিবিলাক ল'ৰা পঢ়া শুনাৰ প্ৰব্লেম আছে তো যিবিলাক মেইনলি ফিজিকেলি উইক মই ফিজিকেলি ওপৰ কৰে বহুত মানুহ মাক বাপেকে কয় যে মোৰ ল'ৰাটো এনেকে বেমাৰে হৈ থাকে সদায় ৰাতিপুৱা 6:30 যেতিয়া সূৰ্যটো 45 degree এংগুলত থাকে 6:30 7:30 এইখিনিৰ ভিতৰত ল'ৰাটো গা ধুৱাই তিতা গাৰে সূৰ্যটো চাই থাকিব দিব পানী টুপ টুপকে পৰি থাকিব পানীটো শুকুৱাব দিব 10-15 মিনিট সদায় যদি সূৰ্যটো দিয়ে ৰাতিপুৱাৰ সূৰ্যত ডি ভিটামিন থাকে ৰাতিপুৱাৰ সূৰ্যত আপোনাৰ কসমিক ৰে পজিটিভ টিপ থাকে গতিকে সদায় আপোনাৰ বাচ্চাটোক 10 মিনিট সময় সূৰ্য চাব দিব টিকা লাগে এটা ফোন লৈ লৈছো আমি হেল্ল' হেল্ল' কওক হয় কওক হয় কওকচোন আপোনাৰ ডেট অফ বাৰ্থটো 7:25 হয় বকো জন্মগ্রহণ কৰিছে তেখেতে বিবাহৰ বিষয়ে জানিব বিচাৰিছে হয় আপোনাৰ সিংহ লগ্ন ৰাখি আপোনাৰ কৰ্কট ৰাখি এজ পাৰ ইয়ৰ ডিটেইলছ দেখাইছে গতিকে বিবাহৰ ক্ষেত্ৰত আপুনি জানিব বিচাৰিছে বিবাহৰ ক্ষেত্ৰত সদ্যহতে কিছু আপোনাৰ বাধা দেখা যায় যিহেতু আপোনাৰ মহাদশা বৰ্তমান আৰম্ভ হৈছে বুধ গ্ৰহৰ আৰু বুধ গ্ৰহটো আপোনাৰ দ্বাদশ স্থানত অৱস্থান কৰিছে গতিকে এই বিষয়ে ডিটেইলছত আপোনাক ডাঙৰীয়া আপুনি তাৰমানে প্ৰথম কথা হৈছে কি তোমাৰ মংগল গ্ৰহটো মানে আমাৰ এষ্ট্ৰলজি মেডিচিনেল এষ্ট্ৰলজিত পাৱাৰ আছে মাত্ৰ 4 তোমাৰ সৰু কালৰ পৰাই মেনচেন্স হ'লে পেট বিষাব তোমাৰ ব্যৱহাৰ পাতি অলপ দৰকাৰ হ'লে ৰাফ হৈ যায় আৰু যিকোনো কাম কাইলৈ কৰিম বা পৰহিলৈ যাম অলপ হেলা কৰা তুমি তোমাৰ এই হেৰি কাৰণে তোমাৰ আগতো এটা ভালপোৱা কেঞ্চেল হৈছে ধৈৰ্য গুণটো যথেষ্ট কম মই এই প্ৰগ্ৰেমটো একদম নিজৰ ঘৰৰ মানুহ বুলি কৰিছোঁ মোক বেলেগ চেঞ্চত ল'ব নালাগে এইখন শুৱনিত মংগল গ্ৰহ যথেষ্ট দুৰ্বল তুমি যদি পাৰা মানে মই কি কৈছোঁ দুটা ৰক্তপ্ৰবাল পিন্ধা ৰূপেৰে পিন্ধা বাওঁহাতৰ অনামিকা আঙুলিত 15 কেৰেটৰ ৰক্তপ্ৰবাল পিন্ধা ৰূপেৰে আৰু এটা বাহুত পিন্ধা আৰু কলা ৰং আৰু ছাই ৰঙৰ ড্ৰেছ গোটেই জীৱন বাদ দিয়া নিপিন্ধিবা আৰু শনিবাৰ খালি বগা পিন্ধিবা আৰু নিৰামিষ খাবা আৰু তুমি যিমান পাৰা বাকীকেইটা দিনত তুমি সদায় ৰঙা পিন্ধিবা আৰু দক্ষিণ দিশত মূৰ কৰি শুবা কাৰণ তোমাৰ এইখিনি কৰিলে তোমাৰ আগৰ ভালপোৱা এটা হয়তো আকৌ হয়তো উভতি আহিব পাৰে বা তোমাৰ লাভ মেৰেজ হ'ব পাৰে লাভ মেৰেজৰ তাৰিখ লিখি লোৱা তোমাৰ বিয়া বা লাভ মেৰেজৰ তাৰিখ আছে 28 আগষ্ট 2021ৰ পৰা 30 নৱেম্বৰ 2022ৰ ভিতৰত তোমাৰ বিয়া হ'ব লাগে এনেকুৱা ল'ৰাৰ লগত বিয়া হ'ব যিটো টেকনিকেল লাইনৰ ল'ৰা হ'ব ঘৰৰ পৰা পশ্চিম দিশৰ হ'ব পাৰে বা পূব উত্তৰ হ'ব পাৰে খুব সুন্দৰকে বুজাই দিলে আপোনাক নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিলোঁ দ্বিতীয় ফোনটো লৈ লৈছো হেল্ল' হেল্ল' হয় কওক গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং মোৰ ল'ৰাটোৰ বিষয়ে জানিব বিচাৰিছিলোঁ হয় নিশ্চয় জনাওক 1990 কি বিচাৰিছে তাৰ
তেখেতে চাকৰিৰ বিষয়ে জানিব বিচাৰিছে বিয়া গভৰ্ণমেণ্ট জব আছে নে নাই তাৰ বিয়াৰ বিষয়ে বিচাৰিছিল বিবাহ আৰু গভৰ্ণমেণ্ট জবৰ বিষয়ে জানিব বিচাৰিছে প্ৰথম কথা এখন সোৱৰণীত গভৰ্ণমেণ্ট চাকৰিৰ যোগ নাই মেক্সিমাম পালে সেমি গভৰ্ণমেণ্ট বা আপোনাৰ মানে বেংক টেংকৰ চাকৰি পাব পাৰে বা এনেকুৱা শ্ব'ৰুম জাতীয় বস্তু চাকৰি পাব পাৰে ল'ৰাটোক সদায় বৃহস্পতিবাৰে পাতল হালধীয়া ড্ৰেছ পিন্ধিব দিব আৰু নিৰামিষ খাব দিব আৰু কথা যিমান পাৰে কমাই ক'ব লাগে কাৰণ এই কথাৰ কাৰণে তেওঁৰ ৰিলেশ্যনবিলাক কমি গৈছে আৰু পিছলৈ চকুৰ অসুখ হ'ব পাৰে বা চকুৰ দৃষ্টিহীনতা হ'ব পাৰে ল'ৰাটোৰ যিমান দূৰ মই দেখি আছোঁ হেল্ল' বেংকৰ চাকৰি বা নিজাকে বিজনেছ কৰাই ভাল নেকি কাৰণ ল'ৰাটোৰ মাৰ্কাৰী বেল্টৰ যিটো গ্ৰহ স্থিতি সেই হিচাপত ল'ৰাটো বিজনেছমেন হ'ব লাগে বা বেংকৰ চাকৰি কৰিব পাৰে আৰু এতিয়া তাৰ বিবাহ নামিছে বিবাহ নামিছে যদি আপোনালোকে ভাবে যে বিয়াটো পাতি দিওঁ পাতি দিব পাৰে কাৰণ কিয় কাৰণে যোৱা 6 নৱেম্বৰৰ পৰা তেওঁ বিবাহ নামিছে এই বিবাহটো অহা বছৰ 30 নৱেম্বৰলৈকে আছে এইখিনিৰ ভিতৰত বিয়াটো পাতি দিয়ক ভাল ফেমিলিৰ ভাল ঘৰৰ প্ৰপ'জাল আহিব আৰু ছোৱালীজনী খুব বুদ্ধিয়ক হ'ব গতিকে দুইজনৰ হেৰিত খুব ভাল উন্নতি হ'ব পিছলৈ হয় খুব ধুনীয়াকৈ বুজাই দিলে তেখেতে নিশ্চয় আপোনালোক উপকৃত হ'ব বুলি আশা কৰিলোঁ এতিয়া দ্বিতীয় ফোনটো লৈ লৈছোঁ হেল্ল' হেল্ল' হয় কওক আপোনাৰ পঢ়া শুনা আৰু চাকৰি হোৱা নাই অকে আপোনাৰ আৰু এটা কথা এজন জ্যোতিষীয়ে চাই পেলাই আমাৰ ঘৰটো এই জিলাৰ পৰা উঠি গৈ বেলেগ জিলাত কৰিবলৈ কৈছিলে সেইটো কথা হয় নেকি বাৰু বেলেগ আপোনাক এইখন জিলাৰ পৰা উঠাই নি বেলেগ এখন জিলাত থব দিছিলে ঘৰটো আছে বা যাৰ নামত মাটি টুকুৰা আছে তেওঁৰ সোঁৱৰণীখন আপুনি চোৱাই ল'ব লাগিব সোঁৱৰণী নাই আপুনি মুঠতে মন ৰাখিব ৰাতিপুৱা সূৰ্যটো যোনফালে ওলায় সেইটোৱে পূব ৰাস্তা কোনফালে আছে সেইটো বাদ দিয়ক আপোনাৰ ঘৰৰ পূবফালৰ যিটো সন্মুখ আছে সেই সন্মুখখিনিত আপুনি মুকলি কৰি ৰাখক পায়খানা লেট্ৰিন ছেপ্টিক টেংক জাবৰ জোঁথৰ থকা বস্তুবিলাক চাফা কৰক আৰু ঘৰৰ যিখন মেইন মুখ্য দুৱাৰখন পূব উত্তৰৰ পৰা 35% বাদ দি তাতে মুখ্য দেশখন বনাওক মানে ধৰি লওক আপোনাৰ আপোনাৰ যোনটো ঘৰৰেই ৰাস্তা হওক যদি আপোনাৰ ঘৰটো পূবমুখী হয় তেতিয়াহ'লে পূবৰ পৰা 35% এৰি পেলাই মানে গোটেই প্লটটোক 8টা ভাগ কৰি মানে পূব উত্তৰৰ পৰা 35% বাদ দি তাতে দৰ্জা কৰক যদি পূবমুখী হয় আপোনাৰ ঘৰটো পূবমুখী নে কি ৰাস্তাটো পূব কোনফালে আছে জন্ম সময়টো কৈছো আপোনাক 4 জুন 1980 1980 সময় ৰাতি 10 বজাত কোন ঠাইত জন্মিছে মাটিখিনি কাৰ নামত আছে আপোনাৰ নামত আছে নে মাটিৰ গৰাকী এই জন্মৰ তাৰিখটো যে দিছে সেই মানুহজনৰ নামত আছে নেকি মাটিখিনি বাইদেউ আপুনি আপুনি ডিসিশন যদি লয় এতিয়া ল'ব পাৰে কাৰণ এতিয়া আপোনাৰ মোটামুটিকে ভূমিৰ জেগাত বৃহস্পতিৰ দৃষ্টি আহি গৈছে গতিকে আপুনি যদি চেঞ্জ কৰে তে কৰক কিন্তু আপোনাৰ জীৱনৰ খুব সোণালী দিন এটা আহি আছে লিখি লওক সময়টো 28 আগষ্ট 2020ৰ পৰা 30 নৱেম্বৰ 2021ৰ ভিতৰত আপোনাৰ সেইখিনি সময়ত আপোনাৰ মানে এটা ৰাজযোগৰ নিচিনা খুব শুভযোগ হ'ব সেইটো সংস্কৃতত কয় সৰ্বপ্ৰাপ্তি সৰ্বসিদ্ধি সৰ্ববিঘ্নি বিনাশনম এই ৰাজযোগটো হ'ব এই ৰাজযোগটোত আপুনি সঠিক ডিচিশ্যন কি ল'ব লাগে আপোনাক সময়ে নিজে ক'ব আপুনি যদি পাৰে তেনেহ'লে 20 চনৰ ছেপ্টেম্বৰৰ পিছত ডিচিশ্যন লওক এবছৰ টাইম পাব এতিয়া নল'ব এতিয়া সময়টো ভাল নহয় হয় ধুনীয়াকৈ বুজাই দিলে আপোনাক নিশ্চয় উপকৃত হ'ব বুলি আশা কৰিলোঁ হয় এই দ্বিতীয় এটা ফোন লৈ লৈছোঁ হেল্ল' হেল্ল' তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা কৈছো ছোৱালীজনীৰ বিষয়ে জানিব বিচাৰিছো হয় তাইৰ জন্ম 2002 চন 2002 চন 19 এপ্ৰিল সময়টো জনাব
ৰাতিপুৱা 10:21 তাই ক'ত জন্মিছে তিনিচুকীয়া ডিষ্ট্ৰিক্ট তিনিচুকীয়া হয় এবাৰ তাই মানে হাই ছেকেণ্ডেৰী ফাইনেল দিব তাই পঢ়া শুনা আৰু চাকৰি বাকৰি বিষয়ে জানিব বিচাৰিছে হয় তেখেতৰ মিথুন লগ্ন দেখুৱাইছে ইয়াতে পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্টই ভাল জীৱযোগৰ ক্ৰিয়েট হৈছে লগ্নত চাকৰি ক্ষেত্ৰ যিহেতু অহা বছৰ তেওঁ পৰীক্ষা দিব বুলি আপুনি ক'লে হাই ছেকেণ্ডেৰী হ'লে 2020 মোষ্ট প্ৰবেবলি তো এইখিনি সময়ত তেওঁৰ এপ্ৰিলৰ আগত হোৱা পৰীক্ষাবিলাক যথেষ্ট শুভ হ'ব বিশেষকৈ চাকৰি ক্ষেত্ৰত আপুনি জানিব বিচাৰিছে তাৰ কাৰণে তাৰমানে আপুনি কি ক'ব তেখেতৰ চাকৰি প্ৰথম কথা মানে ছোৱালীজনীৰ গভমেণ্ট চাকৰি একদম ক্লিয়াৰ কাট যোগ আছে সদায় গভমেণ্ট চাকৰিৰ কাৰণে চিন্তা কৰক তেখেতে ৰেছপনচিবল পষ্টত চাকৰি কৰিব পাৰিব আৰু কৰ্মস্থানটো ভাল কৰ্মস্থানৰ প্ৰব্লেম নাই কিন্তু ল'ৰানে ছোৱালী ক'লে এইটো ছোৱালী ন ছোৱালীজনীৰ মংগলটো দূষিত হৈছে তাইৰ স্কিনৰ বেমাৰ বা তেজৰ লগত জড়িত বেমাৰৰ যোগ আছে গতিকে ৰবিবাৰে সদায় দুপৰীয়া ভাত খাই উঠি শেষত নিমপাত খোৱা কৰক হা আৰু এটা ৰক্তপ্ৰবাল বাওঁহাতত ৰূপেৰে 15 কেৰেটৰ সদায় পিন্ধিব দিব আৰু কলা ৰং আৰু ছাই ৰঙৰ ড্ৰেছ পিন্ধিব নিদিব ছোৱালীজনীক সদায় দক্ষিণত মূৰ কৰি শুব দিয়ক তাইৰ কৰ্মস্থানটো ডেভেলপ হ'ব মানে 28 আগষ্ট 2020ৰ পৰা তাৰমানে অহা বছৰ মানে আগষ্টৰ পিছৰ পৰা এটা চাকৰিৰ যোগ লাগিব সেই যোগটো 21 চনৰ মোটামুটি নৱেম্বৰলৈকে আছে এইখিনি সময়ত ছোৱালীজনীৰ হাই ছেকেণ্ডেৰী পৰীক্ষা দিবহে এইবাৰ বিদ্যাস্থানটো এইটো টাইমত ভাল হ'ব মানে 21 চনৰ আগষ্টৰ পিছতে বিদ্যাস্থানটো ভাল হ'ব দৰ্শকসকল পুনৰাই ব্ৰেক বিৰতি এটা লৈ লৈছোঁ বিৰতিৰ পিছত পুনৰাই আহি আছোঁ দৰ্শকসকল বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ আমাৰ বিশেষ অনুষ্ঠান এষ্ট্ৰোভাষ্ট লাইভলৈ এটা ফোন আহিছে ফোন কলটো লৈ লৈছোঁ হেল্ল' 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 হয় কওক মেডাম হয় কওক গুড মৰ্ণিং মই ডিব্ৰুগড়ৰ পৰা হয় মোৰ ছোৱালীজনীৰ বিষয়ে অলপমান চোৱাব বিচাৰিছো নিশ্চয় ছোৱালীজনীৰ নাম পূজা বৰুৱা হয় আপুনি ডেট অফ বাৰ্থটো কওক ডেট অফ বাৰ্থ 9/1997 আৰু তাইৰ জন্ম হৈছিলে তামিলনাডুত তাৰিখ কিমান তাৰিখ তাৰিখটো কওক 9/1997 টাইমটো হ'ল ৰাতিপুৱা 5:15 বৃহস্পতিৰ ক্ষেত্ৰত যিহেতু পঢ়া শুনাৰ কাৰণে বৃহস্পতি গ্ৰহটো যথেষ্ট শক্তিশালী হোৱাটো দৰকাৰ বৃহস্পতি নিশ্চষ্ট বক্ৰী নিশ্চষ্ট হৈ বহি আছে মকৰ ৰাশিত গতিকে পঢ়া শুনা কৰিব পাৰিব কিন্তু কিছু কিছু বাধাৰ মাজেৰে গৈ থাকিব তেওঁ যিমানখিনি পঢ়ে সেই তাৰ ৰিজাল্টটো তেওঁ যথেষ্টখিনি কম হিচাপে পাব গতিকে যদিহে তেওঁ 80% পাম বুলি আশা কৰিছে তেওঁ 100%ৰ কাৰণে পঢ়িব লাগিব তেনেকুৱা এটা যোগ তেখেতৰ ক্ষেত্ৰত ক্ৰিয়েট হৈছে আৰু চাকৰিৰ ক্ষেত্ৰত বিশেষকৈ গভমেণ্ট জবৰ ক্ষেত্ৰত কিছু কষ্ট কৰিব লগা হ'ব তেখেতৰ সোৱৰণীখনত অষ্টমত শনি অষ্টমত কেতু আছে ভাগ্যস্থানত শনি বক্ৰী হৈ বহি আছে গতিকে জীৱনত গোটেইখিনিয়ে পাব যিখিনি বিচাৰিছে কিন্তু অকণমান দেৰি দেৰিকৈ অকণমান যেন পিছুৱাই পিছুৱাই পাই আছে তেওঁ তেনেকুৱা আৰু এই জবৰ ট্ৰেকটো লাগিব মোটামুটি 21 চনতহে পাব 20 চনত হয়তো লাষ্টৰ ফালে হ'ব পাৰে মেইনলি 21 চনত তেওঁ গভমেণ্ট চাকৰি পাব পাৰে আৰু বৃহস্পতিটো দুৰ্বল গতিকে শনিবাৰ আৰু বৃহস্পতিবাৰ নিৰামিষ খালেই ভাল হ'ল আৰু ভাল হয় আৰু সদায় দক্ষিণত মূৰ কৰি শুব আৰু ছোৱালীজনীৰ এটা প্ৰব্লেম আছে এই হঠাৎ মতা মানুহৰ পৰা হয়তো হাৰাচমেণ্ট পাব পাৰে অলপ সাৱধান হ'ব দিব চাকৰিত মানে আমাৰ শোৱনীবিলাকত কিছুমান যোগ থাকে যেনেকৈ কৰোপতি যোগ ঠিক তেনেকৈ নিগেটিভ যোগো থাকে যে কেতিয়াবা কিছুমান ছোৱালী মতা মানুহৰ পৰা হাৰাচমেণ্ট পোৱা যোগো থাকে ছোৱালীজনীক অলপ সাৱধান হ'ব দিব কাৰণ সেনেকুৱা ট্ৰেক এটা আছে মানে মই ইমান অপেনলি কথাখিনি ক'ব বিচৰা নাই হয় খুব ধুনীয়াকৈ বুজালে হয় দ্বিতীয় ফোনটো লৈ লৈছোঁ হেল্ল' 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 হয় নমস্কাৰ মই লক্ষীমপুৰৰ পৰা কৈছোঁ হয় কওক জনাওক আপোনাৰ ডেট অফ বাৰ্থ মই ল'ৰাটোৰ বিষয়ে জানিব বিচাৰিছিলোঁ তাৰ জন্ম 2019 হয় 10:11 ক'ত জন্ম হৈছে লক্ষীমপুৰত ৰাতিপুৱা কেইটা জন্মিছে 10:11 আচ্ছা আপুনি যথেষ্ট সৰু আপোনাৰ ল'ৰা গতিকে কি জানিব বিচাৰিছে
ভৱিষ্যতৰ এটা দিশ বিষয়ে আপোনাক কৈ দিয়াটো আমাৰ কাৰণে সুবিধা হয়। তেখেতৰ লগ্ন তুলা লগ্ন দেখাইছে আৰু ভাতৃস্থানটো তেখেতৰ অলপ অসুবিধা দেখাইছে, হয়তো আপোনাৰ ছেকেণ্ড বেবীৰ কাৰণে যদি আপোনালোকে চেষ্টা কৰে গতিকে অকণমান কষ্ট হ'ব তেওঁৰ কাৰণে। আৰু তেখেতৰ ভাতৃ বা অগ্ৰজ বা কাজিন বা যাৰ লগত নহওক তেওঁলোকৰ অকণমান সম্পৰ্কটো পিছলৈ তিক্ততাপূৰ্ণ হ'ব পাৰে। পঢ়া শুনাত ঠিকেই দেখা পোৱা যায়, পঢ়াৰ ক্ষেত্ৰত তেখেতৰ অলপ অগ্ৰণীভাৱতে পঢ়িব, কিন্তু যিহেতু চন্দ্ৰৰ এটা দুখ দেখা গৈছে গতিকে পঢ়া শুনাত কিছু অস্থিৰতা দেখা যায়। কিন্তু সামগ্ৰিকভাৱে তেওঁৰ কুণ্ডলীখন ভালেই, খোৰণীখন ভালেই, জীৱনত ছাকচেছো আছে, কৰ্মস্থানটো যথেষ্ট ভাল। ডাঙৰীয়া আপুনি কি ক'ব? এইটো একচুৱেলি ল'ৰাটো অলপ অস্থিৰ হ'ব, চঞ্চল হ'ব, এইটো চন্দ্ৰটোৰ পাৱাৰটো মোটামুটি ধৰক চলি যায়, কিন্তু কথাটো হ'লগৈ ল'ৰাটোৰ মংগল গ্ৰহটোৰ দোষ আছে। মংগল গ্ৰহটোৰ দোষ থাকিলে মানুহৰ ধৈৰ্য সহ্য গুণ কমে, একে জেগাত একে লেঠাৰি লাগি থকা স্বভাৱটো নাথাকে, চব বস্তু ওপৰে ওপৰে, যিকোনো কামেই কাইলৈ কৰিম পৰহিলৈ যাম এলাহ কৰে। তো গতিকে ল'ৰাটোক যিমান পাৰে সদায় আপুনি মানে দক্ষিণত মূৰ কৰি শুৱাব আৰু শনিবাৰ বগা ড্ৰেছ পিন্ধাব, তাত বাদ দি সদায় তাক ৰঙা পিন্ধাব আৰু ঘৰত ভাত ৰন্ধা কেৰাহী তেৰাহীবিলাক খন্তি চন্তিবিলাক চব লোহাৰ কৰক যাতে আইৰণটো পেটত যায়, আৰু কাঁচকল কচু পকা কল এইবিলাক ৰেগুলাৰ খুৱাব। ল'ৰাটো কলা ৰং চাই ৰঙৰ ড্ৰেছ নিপিন্ধাব আৰু অলপ ডাঙৰ হ'লে আৰু দুটামান বছৰ গ'লে ৰক্ত প্ৰবাল তাক গলত লকেট কৰি দিব যাতে সূৰ্যৰ ৰেটো আহি লকেটটোত পৰে, তেতিয়াহ'লে মংগলটো ইম্প্ৰুভ হ'ব। মংগলটোৰ পৰা তাৰ ধৈৰ্য গুণটো কমিছে, অস্থিৰ হ'ব, তাৰ চন্দ্ৰৰ প্ৰব্লেম নালাগে, চন্দ্ৰ ইণ্ডিপেণ্ডেণ্ট আছে, ছাব্বিছ নক্ষত্ৰত ঠিকে আছে। কিন্তু কথাটো হ'লগৈ মই কি কৈছোঁ, ল'ৰাটোক আপোনালোকে যিমান পাৰে মংগলৰ প্ৰটেকশ্যন দিব আৰু কাঁহৰ কাঁহীত ভাত খাব দিব সদায় আৰু দক্ষিণত মূৰ কৰি শুব দিব। হয়, দ্বিতীয় ফোনটো লৈ লৈছোঁ। হেল্ল' হেল্ল' মই লংকাপা কৈছোঁ। হয় কওক। মই জানিব বিচাৰিছিলোঁ, হয় 1990 চনৰ 1 এপ্ৰিলৰ বৃহস্পতিবাৰ 12:17 জন্ম, 12:17 হয় 1 এপ্ৰিল 12:17 আপুনি ৰাতিপুৱা কৈছে নে ৰাতি কৈছে? 12:17 জন্ম, হয় 1990 চনৰ নগাঁও বৃহস্পতিবাৰ। নগাঁও জন্মস্থান নহয়, আপুনি জন্মস্থানটো কওক। 1 এপ্ৰিল বৃহস্পতিবাৰ, হয় নগাঁও 12:17 হয়। তেখেতৰ বিষয়ে কি জানিব বিচাৰিছে আপুনি? আচ্ছা, প্ৰথম কথা হৈছে কি, ছোৱালীজনীৰ আগতেও বিয়া এখন হওঁ অৱস্থাত নহ'লগৈ। ছোৱালীজনীৰ যিটো প্ৰব্লেম মই দেখিছোঁ সেইটো হ'লগৈ, ছোৱালীজনীক আপোনালোকে ইমিডিয়েট এটা ৰক্ত প্ৰবাল দিয়ক, বাওঁহাতত ৰূপেৰে দিব, তামেৰে নহয়, বাকী একো পিন্ধিব নালাগে। শনিবাৰ মঙলবাৰ একদম মাছ মাংস কণী পিঁয়াজ মচুৰ দাইল, মচুৰ দাইল পৰ্যন্ত খাব। শনিবাৰ আৰু মঙলবাৰ একদম নিৰামিষ দিয়ক, শনিবাৰে একদম বগা ড্ৰেছ পিন্ধিব দিব আৰু ছোৱালীজনীক অৰিজিন বগা চন্দন একটুকুৰ গলত ওলোমাই দিয়ক, সেইটো Amazon.in পায় অৰিজিন চন্দন, আমাৰ অসমত অৰিজিন চন্দন খুব কম পায়। অৰিজিন বগা চন্দন আপুনি গলত এটুকুৰ দিয়ক আৰু ৰাতি ৰাতি পটাত পিচি পিচি মূৰত আৰু ইয়াত এই জেগাটোত ল'ব দিব আৰু ছোৱালীজনীক দক্ষিণত মূৰ কৰি শুব দিয়ক। ছোৱালীজনীৰ গ্ৰহ স্থিতি হিচাপত বাস্তুৰ দোষ দেখিছোঁ, সেইটো কাৰণে তাই শোৱা পেটাৰ্ণটো দক্ষিণত মূৰ কৰি শুলে ভগৱান কৰিলে আপোনাৰ 29 ছেপ্টেম্বৰ 2020 পৰা 30 নৱেম্বৰ 2021 পিছত আমি বিয়াখন খাব পাম। হয়, দ্বিতীয় এটা ফোন লৈ লৈছোঁ। হেল্ল' হেল্ল' হয় কওক। হেল্ল' হয় কওক, শুনি আছো। মোৰ কথা কৈছেনে? হয়, আপোনাৰ ভইচটো আমি শুনি আছো, আপুনি জনাওক। মই ল'ৰাৰ বিষয়ে জানিব বিচাৰিছিলোঁ। হয় কওক। হয়, ল'ৰা 2004 জন্ম হৈছে। কিমান? 2004 সময়টো কওক। এইটো ৰাতিপুৱা কৈছে নে আপুনি দুপৰীয়া কৈছে? দুপৰীয়া দুপৰীয়া 1:55 জন্ম হৈছে, গুৱাহাটীত জন্ম হৈছে। 2005 জন্ম ন? 2004 জন্ম হৈছে। 2004 হয়, কি জানিব বিচাৰিছে আপুনি তেখেতৰ? এনে পঢ়া শুনাটো ইমান চঞ্চল। হয় হয়,
আপোনাৰ সন্তানৰ চঞ্চল কিছু চঞ্চল হোৱাৰ যুগ আছে, তেখেতৰ লগ্নত কেতু আৰু ৰাহু সপ্তমত ৰাহু আছে, লগ্নত কেতু থাকিলে মানুহ নৰ্মেলি অকণমান চঞ্চল হয়, বিভিন্ন ধৰণৰ চিন্তা কিছুমান আহি থাকে, নকৰিবলগীয়া চিন্তাও কৰা দেখা যায় কেতিয়াবা, অযাচিত চিন্তা কিছুমান থাকে, সেইটো কাৰণে তেওঁ পঢ়াত বহিলেও বিভিন্ন ধৰণৰ চিন্তাই আগুৰি ধৰে, পঢ়াত কনচেনট্ৰেট কৰিব নোৱাৰে, অলপ অমনোযোগিতাৰ অভাৱ আছে, আপুনি কি ক'ব এইটো বিষয়ত? নাই, এনেই ল'ৰাটোৰ কমাৰ্চ নহ'লে ইঞ্জিনিয়াৰিং লাইন আছে, আৰু এনেই মংগল গ্ৰহটো অত্যন্ত দুৰ্বল, মংগলত একদম কৰ্কটতো মংগলৰ পাৱাৰ নাথাকেই, তো গতিকে ল'ৰাটো অলপমান পটকৈ মূৰটো গৰম হ'ব, ধৈৰ্য কম, আপুনি ল'ৰাটোক এটা 16 কেৰেটৰ ৰক্ত প্ৰবাল এটা ৰূপেৰে সোঁখন হাতৰ এই আঙুলিটোত ৰূপেৰে বনাই দিয়ক আৰু তাক দক্ষিণত মূৰ কৰি শুব দিব আৰু কলা ৰং, ছাই ৰং, নীলা ৰং এই তিনিটা ৰঙৰ ড্ৰেছ জীৱনৰ কাৰণেই পিন্ধিব নিদিব, কাৰণ এইটোৱে তাৰ পিছৰ মেৰেজ লাইফটো নষ্ট কৰিছে, পিছত বিবাহিত জীৱনটো নষ্ট হ'ব, এতিয়া সৰু হৈ আছে কাৰণে আপোনালোকে ফিল কৰা নাই, তাক বিয়াৰ 2 বছৰমান আগত আৰু এটা ৰক্তবাল অৰ্থাৎ 2টা ৰক্তবাল দিব, তেতিয়া তাৰ মেৰেজ লাইফটো ভাল হ'ব, আৰু অৰিজিন বগাচন্দন একটুকুৰ গলত সদায় গুণটো পোৱাকৈ দিব, গুণটো কমিলে আকৌ ৰুকি ৰুকি দিব, বগাচন্দন লাগিব আৰু ল'ৰাটোক সদায় দক্ষিণত মূৰ কৰি শুব দিব, এইখিনি কৰিলে তাৰ হেৰি এনেই বিদ্যালয়টোত আপোনাৰ যথেষ্টখিনি মই বগা চন্দন আৰু ৰক্ত প্ৰবালৰ ওপৰত যথেষ্টখিনি হয়, চন্দনে তাৰমানে মানুহৰ চন্দনৰ গুণ পালে ৰাহুটো কমি যায়, এটা মংগল গ্ৰহটো ইমান দুৰ্বল যে গমেদ দি পেলাই ৰক্তবাল দিব নোৱাৰি, গমেদ আৰু ৰক্তবাল একেলগে মানে বিজেপি বদৰ দিন টাইপ অপজিট অপজিট ৰিয়েকচন, বেল কেলকুলেশ্যন কৰি দিব লাগিব, মেডিচিনেল এষ্ট্ৰলজি অসমৰ 90% এষ্ট্ৰলজাৰে নকৰে, যিটোৰ পৰিণামত মানুহজনে ভোগে, মানে ডক্টৰ আৰু এষ্ট্ৰলজাৰ চবতে যাব নালাগে, অলপ জানি যাব লাগে, চব এষ্ট্ৰলজাৰৰ পৰামৰ্শ লৈ বহুত মিছগাইড হয় মানুহবিলাক, মানে ৰিয়েকশ্যন কেলকুলেশ্যন কৰিব যোনে জানে সেইজনেহে মানে প্ৰপাৰ গাইডটো কৰে আৰু। হয়, নিশ্চয় আপুনি উপকৃত হ'ব বুলি আশা কৰিলোঁ, হয় যথেষ্টখিনি আজি ভাল লাগিল আপোনাৰ লগত কথা পাতি, আমিও শিকিব পাৰিলোঁ, এইখিনিতে দৰ্শকসকল জনাই থৈছোঁ, আপোনালোকে যদি ব্যক্তিগতভাৱে আমাক লগ কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ফোন নম্বৰটো হ'ল 9864455 ডাঙৰীয়া আপোনাৰ বিদায় ল'বলৈ সময় হ'ল, গতিকে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ, নমস্কাৰ।